নমস্কাৰ, পুনৰবাৰ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এই দুযোৰা কাপোৰ লৈ আহিছোঁ। চাদৰখন কণী সুদা হয়, ৰঙা পাৰি দিয়া হৈছে, আৰু মেখেলাখন ৰঙা হয়। মেখেলাখনত এনেদৰে বগা ফুল দিয়া হৈছে, আৰু মেখেলাখন এই দুযোৰৰ উল্টা হৈছে অলপমান, মানে এইখনত সেউজীয়া কৰা পাৰি দিয়া হৈছে আৰু সেইখনত সেউজীয়া ফুল দিয়া হৈছে। এইখন মেখেলা, এয়া চাওক, খুব ধুনীয়া হয় কাপোৰযোৰ। এনেদৰে মাজে মাজে চেক চেক কৰি দিয়া হৈছে গামোচাৰ নিচিনাকৈ। এইযোৰ কাপোৰৰ মূল্য মাত্ৰ 900 টকা। যদিহে আপোনালোকে ল'ব বিচাৰে তেনেহ'লে মোক কমেণ্ট কৰি জনাব। মাত্ৰ 2 যোৰে আছে ষ্টকত। খুব ধুনীয়া হয় কাপোৰযোৰ। মই দেখাইছোঁ এনেদৰে কৰা পাৰি দিয়া হৈছে। আৰু মেখেলা তেনেদৰে ফুল দিয়া হৈছে। আজি মই এই 2 যোৰে কাপোৰ লৈ আহিছোঁ। যদিহে আপোনালোকৰ ভাল লাগে তেনেহ'লে মোক অৰ্ডাৰ কৰিব। আজিলৈ ইমানেই, ধন্যবাদ।